নমস্কাৰ এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাই আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিজুলী বিল এতিয়াৰে পৰা হ'ব শূন্য বিদ্যুৎ বিলক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডাঙৰ ঘোষণা প্ৰথম পৰ্যায়ত 1 কোটি লোকে বিনামূলীয়াকৈ পাব বিদ্যুৎ সেৱা 1 কোটি লোকৰ ঘৰত সংস্থাপন কৰিব চ'লাৰ চ'লাৰ লগোৱাসকলে বিনামূলীয়াকৈ পাব বিজুলী বিজুলী বিল এতিয়াৰে পৰা হ'ব সম্পূৰ্ণ শূন্য এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে পদপথৰ দোকানীলৈ বৃহৎ ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পদপথৰ দোকানীসকলে বৃহৎ অট্টালিকাত দিব পাৰিব দোকান পদপথৰ দোকানীয়ে স্থান পাব শ্বপিং মলৰ সদৃশ অট্টালিকাত প্ৰতিগৰাকী পদপথৰ দোকানীয়ে শ্বপিং মলৰ অট্টালিকাত দিব পাৰিব দোকান প্ৰতিগৰাকী পদপথৰ দোকানীয়ে লাভ কৰিব দোকান একতা মল নামেৰে নামকৰণ হ'ব অট্টালিকাটো গুৱাহাটীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত হ'ব এই একতা মল পদপথৰ দোকানীলৈ এই বৃহৎ ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে হিজাবৰ বিৰুদ্ধে অনশনত বহিল মুছলমান যুৱতী হিজাবৰ বিৰুদ্ধে থানাৰ সন্মুখত পিতৃ মাতৃৰ অনশন হিজাব নিষিদ্ধ কৰাৰ বাবে অনশনত বহিল তঞ্জিম মেৰাণী নামৰ এগৰাকী যুৱতী কন্যাক সমৰ্থন দি পিতৃও বহিল অনশনত মানস সৰোবৰৰ চিপ্ৰাপথ থানাৰ সন্মুখতে হিজাব প্ৰসংগত অনশন স্কুল কলেজত হিজাব পিন্ধাটো বন্ধ হ'ব লাগে বুলি অনশনত বহিল যুৱতীগৰাকী শিক্ষাৰ প্ৰতিষ্ঠানত পঢ়িবলৈ যাব লাগে ধৰ্ম প্ৰচাৰৰ বাবে নহয় স্কুল কলেজত হিজাব বন্ধ হ'ব লাগে বুলি মুছলমান যুৱতীৰ অনশন হিজাবৰ বিৰুদ্ধে অনশনত বহাৰ বাবে তঞ্জিম মেৰাণীক একাংশই দিছে প্ৰাণে মৰাৰ ভাবুকি প্ৰাণে মৰাৰ ভাবুকি অহাৰ পিছতো নিজৰ সিদ্ধান্তত অটল আছে তঞ্জিম মেৰাণী যেতিয়ালৈকে হিজাব সম্পূৰ্ণৰূপে বন্ধ নহয় তেতিয়ালৈকে মুছলমান যুৱতীগৰাকীয়ে প্ৰতিবাদ কৰি যাব বুলি মন্তব্য কৰিছে স্কুল কলেজত হিজাব নিষিদ্ধ কৰাৰ আন্দোলন সমগ্ৰ দেশজুৰি চলিব বুলিও হুংকাৰ প্ৰদান কৰিছে মুছলমান যুৱতীগৰাকীয়ে এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে জ্ঞানবাপী মছজিদক লৈ আদালতৰ ৰায়দানৰ বিৰোধিতা অল ইণ্ডিয়া পাৰ্চনেল মুছলিম ল' বৰ্ডৰ জ্ঞানবাপীত পূজা কৰিবলৈ দিয়াক লৈ অসন্তুষ্ট মুছলমান সমাজ জ্ঞানবাপীৰ চৌহদত পূজা কৰিবলৈ দিয়া নিৰ্দেশে দুখ দিছে মুছলমানসকলৰ অন্তৰত মন্দিৰ ভাঙি মছজিদ নিৰ্মাণ কৰা হোৱা নাই এয়া সম্পূৰ্ণৰূপে ভুৱা কথা ইছলাম ধৰ্মত আনৰ পৰা কাঢ়ি লোৱা মাটিত মছজিদ নিৰ্মাণৰ নিয়ম নাই জোৰ জবৰদস্তি কাৰোবাৰ ঘৰ দখল কৰাটো ইছলামত নাই এই মন্তব্য কৰিছে মুছলিম পাৰ্চনেল ল' বৰ্ডে আজি উচ্চ ন্যায়ালয়ে মুছলিম পক্ষই জ্ঞানবাপীত পূজা বন্ধ কৰাৰ আবেদন নাকচ কৰিছিল জ্ঞানবাপী মছজিদক লৈ আদালতৰ ৰায়দানৰ বিৰোধিতা কৰিছে অল ইণ্ডিয়া পাৰ্চনেল মুছলিম ল' বৰ্ডে এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে মৌলানা বদৰুদ্দিন আজমলৰ সভাত পুনৰ অসমীয়াৰ স্বাভিমান গামোচাক অপমান ভৰিৰে গচকি গচকি চৰম স্পৰ্ধা অসমীয়াৰ গামোচাক আদৰণি জনাবলৈ অনা গামোচাক অপমান কৰাক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আনহাতে দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানেও মঞ্চৰ পৰাই দলিয়ালে গামোচা এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধ আহ্বান কৰা হৈছে ভাৰত বন্ধৰ আহ্বান জনালে ভাৰতীয় কৃষক ইউনিয়নে ভাৰতীয় কৃষক ইউনিয়নক সমৰ্থন জনাইছে আন 37টা সংগঠনে বিজেপি চৰকাৰৰ বিৰুদ্ধে অভিযোগ তুলি ভাৰত বন্ধৰ আহ্বান কৰা হৈছে চৰকাৰে চৰকাৰী কাৰ্যালয় বিপথে পৰিচালিত কৰিছে বুলি অভিযোগ উত্থাপন হৈছে চৰকাৰৰ বিৰুদ্ধে মাত মাতিলে ইডি লগাই দিয়ে বুলি অভিযোগ বন্ধৰ আহ্বান জনালে কৃষক ইউনিয়নৰ ৰাষ্ট্ৰীয় অধ্যক্ষ নৰেশ টিকেইটে অমাৱস্যাৰ দিন বুলি উক্ত দিনা খেতি পথাৰত উপস্থিত নাথাকিবলৈ আহ্বান জনাইছে চৰকাৰে দাখিল কৰা বাজেটত কৃষকৰ বাবে একো ভাল খবৰ নাই বুলিও অভিযোগ উত্থাপন কৰিছে বাজেটত কৃষকক গুৰুত্ব দিয়া হোৱা নাই বুলি অভিযোগ কৰিছে